मामा साथी साथी होकर आमी अनुहिलानी तीनीर अंकबोर कोड़ी आसलो तीनी नंबर पाठ्य आमी पढ़ी आसलो अगर वीडियो टामी तीनी नंबर पाठ्य किस्मान अंक कोड़ी सु आजी मौय ए वीडियो तुर 12 नंबर प्रश्न तो आलोचना कोड़ी बोलो इसु कथा प्रश्न 12 नंबर प्रश्न तो ऑटो आमी पढ़ो मटे साऊ की दिया से एता बाकोसोर तीनी टा आपेल आसे तेने क्वा सारी टा बाकोसोर केईटा आपेल थाकिबो एता बाकोसोर आपेल आसे तीनी टा एता बाकोसोर आपेल आसे तीनी टा एतिया एने क्वा धरणर बाकोस सारी टा थाकिबो गतिके सारी टा थाकिले हेई सारी टा बाकोसोर किमान आपेल थाकिबो हेतु आमी उलियाबो लागे गतिके एई अंकटु আমি এটা বাকসত যদি তিনিটা আপেল থাকে চারিটা বাকসত আমি কি করি তিনিটো ইয়াতে তিনি থাকিব ইয়া তিনিটা থাকিব ইয়া তিনিটা থাকিব ইয়া তিনিটা থাকিব আৰু গটেবোৰ আমি যোগ কৰিব লাগে আৰু এই কামটোকে আমি কি কৰো পূৰণৰ সহায়ত কৰো যদিও আমি দেখাত আমাৰ যোগৰ নিচিনা লাগিছে অংকটো কিন্তু আমি পূৰণৰ সহায়ত কোনকালে ইয়াৰ উত্তৰটো উলিয়াম আমি কেনেকৈ কৰি যে এটা বাকসত আপেল আছে তিনিটা তেনেকুৱা চাৰিটা বাকচ তাৰ মানে তেনেকুৱা চাৰিটা বুলি কিয় কৈছে কাৰণ আৰু তিনিটা থকা আপেল থকা বাকচে আনিছে চাৰিটা বাকচ লোৱা হৈছে আৰু সেই চাৰিটা বাকচত মুঠ আপেল কেইটা থাকিব অৰ্থাৎ আমি তিনিটো আমি চাৰিবাৰ যোগ কৰিম আৰু সেই কামটো আমি পূৰণৰ সহায়ত কেনেকৈ কৰিম তিনি পূৰণ চাৰি যিহেতু বাকচ চাৰিটা আৰু এটা বাকচত তিনিটা আছে গতিকে চাৰিটা বাকচত কিমান আছে জানিবৰ কাৰণে আমি কেনেকৈ কৰিম তিনি পূৰণ চাৰি যিহেতু আমি তিনিটো বাৰে বাৰে যোগ কৰিব লাগে সেই কামটো আমি পূৰণৰ সহায়ত কৰিম গতিকে আমি লিখিম কেনেকৈ এটা বাকচত আপেল আছে এটা বাকচত আপেল আছে সমান তিনিটা তেনেকুৱা চাৰিটা বাকচত আপেল কিমান থাকিব তেনেকুৱা চাৰিটা বাকচত আপেল তেনেকুৱা চাৰিটা বাকচত কেইটা আপেল থাকিব তেনেকুৱা চাৰিটা বাকচত থকা মুঠ আপেলৰ সংখ্যা কিমান হ'ব মুঠ আপেলৰ সংখ্যা কিমান হ'ব তিনি পূৰণ চাৰিটা এই তাটো আমি লিখিব লাগিব তাতো একক কিমানটা আছে বুজাইছে গতিকে এইটো লিখিব নাপাহৰিবা তিনি পূৰণ চাৰিটা তিনি চাৰি গুণ কিমান বাৰ বাৰটা উত্তৰ হ'ব বাৰটা এটা বাকচত যদি তিনিটা আপেল থাকে তেনেকুৱা চাৰিটা বাকচত কিমান আপেল থাকিব আমি কি কৰিম চাৰিৰে পূৰণ কৰিম তিনি পূৰণ চাৰি তিনি চাৰি গুণ বাৰ গতিকে উত্তৰ হ'ব বাৰটা এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছোঁ পিছৰ প্ৰশ্নটো কি দিয়া আছে চাওঁ আমি খটো দিয়া আছে মই প্ৰশ্নটো লিখি দিছোঁ ইয়াতে খটো দিয়া আছে পাঁচখন চাইকেলৰ চকা কেইটা পাঁচখন চাইকেলৰ চকা যিহেতু কথা প্ৰশ্ন আমি এইদৰে সমাধান বুলি লিখি লওঁ সমাধান বুলি লিখি তাৰ উত্তৰটো উলিয়াম এনেকুৱা ধৰণৰ অংকবোৰ পাঁচখন চাইকেলৰ চকা কেইটা এনেকুৱা ধৰণৰ অংক তোমালোকে আগতে কৰিছা প্ৰথম শ্ৰেণীটো পাইছা যে এখন চাইকেলৰ যদি দুটা চকা হয় দুখন চাইকেলৰ কেইটা চকা বা তিনিখন চাইকেলৰ কেইটা চকা তেতিয়া কি কৰিছিলা তোমালোকে যোগ কৰি কৰি কৰিছিলা কিন্তু এতিয়া আমি এই অংকটো যিহেতু পাঁচখন চাইকেলৰ চকা সুধিছে এখন চাইকেলৰ চকা আমি জানো আৰু এখন চাইকেলৰ চকা হৈছে দুটা আৰু সেই কথাটো প্ৰথমতে লিখি ল'ব লাগিব এখন চাইকেলৰ চকা সমান দুটা
এই কথাটো আমি প্রথমতে লিখি লব লাগিব এখন সাইকেল মানে ইয়াত তেনেকৈ দিয়া নাই পাঁচখন সাইকেলৰ চকা কেইটা দিয়া আছে গতিকে পাঁচখন সাইকেলৰ চকা উলিয়াব যাওঁতে আমি এখন সাইকেলৰনো কেইটা চকা সেই কথাটো জানিব লাগিব গতিকে সেই কথাটো মই লিখি লৈছো এখন সাইকেলৰ চকা দুটা এটা পাঁচখন সাইকেলৰ চকা কেইটা আমি কি কৰিছিলোঁ আগতে যে দুটা যোগ দুটা আৰু এখন সাইকেল ললে দুখন সাইকেল ললে চাৰিটা হল তিনিখন সাইকেল ললে আৰু দুই যোগ কৰিলোঁ চাৰিখন সাইকেল ললে আৰু দুই যোগ কৰিলোঁ সেই কামটো এতিয়া আমি পূৰণৰ সহায়ত কৰোঁ যেহেতু পাঁচখন সাইকেলৰ চকা উলিয়াব দিছে আমি পাঁচবাৰ যোগ কৰিব লাগে আৰু সেইকাৰণে আমি কি কৰিম ইয়াত এতিয়া পাঁচেৰে পূৰণ কৰিম এখন সাইকেলৰ দিয়া আছে গতিকে পাঁচখন সাইকেলৰ হলে পাঁচ গুণ বাঢ়ি যাব আৰু সেইকাৰণে আমি পাঁচেৰে পূৰণ কৰিম গতিকে পাঁচখন সাইকেলৰ চকা সমান দুই পূৰণ পাঁচটা পাঁচ গুণ বাঢ়ি গ'ল যিহেতু এখন চাইকেলৰ দুটা আছিলে পাঁচখন চাইকেলৰ উলিয়াব দিছে পাঁচ গুণ বাঢ়ি গ'ল আৰু দুই পাঁচ গুণ দহটা উত্তৰ পালোঁ আমি উত্তৰ পাইছোঁ আমি দহটা এইটো খটো তোমালোকক কৈ দিলোঁ মই গটো একেই ধৰণৰ অংক মই এইবাৰ খটো কৰি দিছোঁ তোমালোকক অংকবোৰ একেধৰণৰে গটো কৰি দিছোঁ গটো কি দিয়া আছে আমি চাই লওঁ দহজন মানুহৰ হাত কেইখন দহজন মানুহৰ হাত কেইখন এই অংকটো মই কিয় কৰি দিছোঁ কাৰণ আমি জানো যে এজন মানুহৰ হাত দুখন আৰু এই কামটো মই আগৰ অংক দুইটাতে তোমালোকক কৈছোঁ যে আমি কিয় পূৰণ কৰোঁ গতিকে এই অংকটো এতিয়া আমি কৰি যাম এই অংকটো কৰাৰ কাৰণে প্ৰথমতে আমি লিখি ল'ব লাগিব এজন মানুহৰ হাত কেইখন এজন মানুহৰ হাত এজন মানুহৰ হাত সমান দুখন হাত দুখন গতিকে দহজন মানুহৰ হাত দহজন এইটো অলপ আগৰ পৰা লিখিম গতিকে ইয়াৰ পৰা লিখি দিছোঁ মই গতিকে দহজন মানুহৰ হাত কিমানখন হ'ব আমি দুই দহেৰে পূৰণ কৰি দিম আৰু দুই দহেৰে পূৰণ কৰা নিয়ম এটাও শিকাইছিলোঁ যেতিয়া দহেৰে পূৰণ কৰা হয় যিটো সংখ্যা পূৰণ কৰা হয় সেই সংখ্যাটোৰ সোঁফালে এটা শূন্য বহুৱাই দিব লাগে বিশখন উত্তৰ পালোঁ আমি বিশখন এইদৰে আমি অংকবোৰ কথা প্ৰশ্নবোৰ এইদৰে আমি কৰি যাওঁ আৰু আমি এতিয়া কথা প্ৰশ্নবোৰত এইটো তিনি নম্বৰ তিনিটা কৰি দিলোঁ আমি গম পাইছোঁ যে কথা প্ৰশ্নবোৰ আমি কিয় পূৰণ কৰিব লগা হৈছে বা আমি উত্তৰবোৰ কেনেকৈ উলিয়াওঁ এতিয়া মই শেষৰ অংকটোকো তোমালোকক কৰি দিম এইটো ঘ আছিলে এইটো প্ৰশ্ন নম্বৰ ঘ আছিলে এইটো ঘ আছিলে গ নহয় ঘটো আছিলে এইবাৰ মই উঙটো কৰি দিম তোমালোকক প্ৰশ্নটো লিখি দিছোঁ মই কি দিয়া আছে এটা কলমৰ দাম এটা কলমৰ দাম পাঁচ টকা এটা কলমৰ দাম পাঁচ টকা হ'লে হ'লে তেনেকুৱা তেনেকুৱা ছটা কলমৰ দাম কিমান এটা কলমৰ দাম দিয়া আছে ছটা কলমৰ দাম উলিয়াব লাগে আমি এনেকুৱা অংক প্ৰথমটোতো কৰিছিলোঁ ক নম্বৰটো কৰিছিলোঁ গতিকে এতিয়া আমি অংকবোৰ কৰি যাম সমাধান এটা কলমৰ দাম আমি লিখি ল'ম এটা কলমৰ দাম সমান পাঁচ টকা এতেকে
এটাকে আমাক উলিয়া পড়েছে ছটা ছটা কলমৰ দাম তেনেকুৱা দি তেনেকুৱা ছটা কলম তেনেকুৱা বুলি কিয় কৈছে যে আমি ছটা কলম কিনিছো আৰু প্ৰতিটো কলমৰ দামে 5 টকা সেই কাৰণে তেনেকুৱা বুলি কৈছে এটা কলমৰ দাম 5 টকা আৰু আমি 5 টকা দামৰে কলম ছটা কিনিছো গতিকে মুঠ টকা কিমান হ'ব আমি কি কৰিম 5 ক 6 ৰে পূৰণ কৰিম ইমান টকা 5 6 গুণ 30 টকা উত্তৰ হৈছে 30 টকা এই টকাটো তোমালোকে লিখিব নাপাহৰিবা এটো সদায় লিখিবা এককটো লিখিব লাগে উত্তৰটো লিখিবা 30 টকা তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই এই ভিডিঅটো আজি কথা প্ৰশ্ন 12 নম্বৰ প্ৰশ্নটোৰ 4টা অংক তোমালোকক কৰি দিলোঁ তোমালোকে ভিডিঅটো মন দি চাবা ধন্যবাদ।